নমস্কাৰ স্বাগতম জনাইছো অন্যটা ভিডিঅ'লৈ। মই ভাগ্যশ্ৰী, আশা কৰোঁ সকলো ভালে আছে, আমাৰ সকলোৰে ভালেই। আজিৰ ভিডিঅ'টো মিছ' হল ভিডিঅ' হ'ব। মই পাকঘৰৰ বাবে কেইটামান বস্তু মানে অনলাইনতে আনিছিলোঁ আৰু কেইটামান আহিবলৈ বাকী আছে, দুটা এটাকৈ আহি আছে আৰু কেইটামান আহিলে সেইকেইটাই আপোনালোকৰ বাবে আনিলোঁ। অনলাইনত মানে এইবাবে আনিছোঁ কাৰণ অনলাইনত ভেৰাইটিজ বস্তু একে ঠাইতে পাই যোৱা হয়। দোকানত গ'লে বহুতখিনি দোকান ঘূৰিবলগীয়া হয় বা মনৰ পচন্দটো বিচাৰি ফুৰোতে বহুত সময়ৰো প্ৰয়োজন হয়, সেইবাবে মানে অনলাইনতে অৰ্ডাৰ কৰি দিলোঁ। আৰু মই বস্তুখিনি অৰ্ডাৰ কৰিছিলোঁ মিছ'ৰ পৰা। মিছ' হৈছে ইণ্ডিয়াছ বিগেষ্ট ৰিচেলিং এপ হয় আৰু এই এপটোৰ জৰিয়তে আপোনালোকে বেলেগকো মানে প্ৰডাক্টবিলাক বেচিব পাৰিব। ইয়াৰ উপৰিও আপোনালোকে ইয়াৰ পৰা নিজৰ কাৰণেও শ্বপিং কৰিব পাৰিব। আৰু 6 অক্টোবৰৰ পৰা 9 অক্টোবৰলৈ এটা চেল চলিব মিছ'ত, যিটো চেলৰ নাম হৈছে মহা ইণ্ডিয়ান শ্বপিং লীগ। আৰু এই যিটো চেল হ'ব, এই চেলটোত আপোনালোকে 70% পৰ্যন্ত বিভিন্ন ধৰণৰ বস্তুত ৰেহাই পাই যাব। অৰ্থাৎ এনেই যিটো বস্তুৰ দাম এতিয়া যিটো দেখিব আপোনালোকে 6 তাৰিখৰ পৰা 9 তাৰিখ পৰ্যন্ত, সেই চেলত আপোনালোকে তাতকৈ বহুত কমত পাই যাব। অৰ্থাৎ যদি আপোনালোকে শ্বপিং কৰিব বিচাৰে মিছ'ত, তেতিয়াহ'লে 6 অক্টোবৰৰ পৰা 9 অক্টোবৰ তাৰিখকেইটা মনত ৰাখিব, অৰ্থাৎ সেই 4 দিনত শ্বপিং কৰিব। মিছ'ৰ চেলত আপোনালোকে শ্বপিং কৰাৰ উপৰিও বিভিন্ন ধৰণৰ প্ৰাইজ জিকিব পাৰিব, যেনে ধৰক গাড়ী, টিভি, ফ্ৰিজ ইত্যাদি। আৰু যদি আপোনালোকে মিছ'ত শ্বপিং কৰে তেতিয়াহ'লে কেছ অন ডেলিভাৰী হয় আৰু ফ্ৰী ডেলিভাৰী হয়। আৰু আপোনালোকে কিবা বস্তু ৰিটাৰ্ণ কৰিব বিচাৰিলেও ইজি ৰিটাৰ্ণ হৈ যায়। আৰু যদি আপোনালোকে মিছ' এপটো এতিয়াও ডাউনলোড কৰা নাই তেতিয়াহ'লে ডিছক্ৰিপশ্যন বক্সতে এটা লিংক আছে, সেই লিংকটোত গৈ যদি আপোনালোকে ডাউনলোড কৰি শ্বপিং কৰে তেতিয়াহ'লে ফাৰ্ষ্ট অৰ্ডাৰত আপোনালোকে 100 টকা পৰ্যন্ত ৰেহাই পাব। ইয়াৰ উপৰিও 30% ৰেহাই পাব যিবিলাক আপোনালোকে বস্তু অৰ্ডাৰ কৰে। আৰু এতিয়া মই যিখিনি বস্তু আনিলোঁ সেইখিনি আপোনালোকক দেখাই লওঁ। প্ৰথম বস্তুটো হৈছে এইটো, আৰু মোৰ এইটো বস্তু বহুতেই ভাল লাগিলে দেখিয়ে। প্ৰথমতে মানে পিকচাৰটো দেখিয়ে বহুতেই ভাল লাগিলে। আৰু এটা কাটলাৰী ছেট হয় আৰু ইয়াত আছে এইটো ছেটে আৰু এনেকুৱা। আৰু এই ছেটটো আছে 24 পিচৰ মানে চামুচ হয়, চামুচ আৰু কাটা চামুচ আছে। আৰু ইয়াতে মানে 6 পিচহে কাটা চামুচ আছে, বাকীখিনি মানে চামুচ হয়। আৰু চামুচখিনি একে মানে চাইজৰ নহয়, এখন বহুত ডাঙৰ আছে, এখন মিডিয়াম আছে। মই দেখাই দিছোঁ, এইখন একেবাৰে সৰুখন আৰু এইখন মিডিয়াম চাইজৰ আৰু এইখন অকণমান ডাঙৰ। ডাঙৰ মানে আমি জলপান খাব পৰা আৰু। আৰু এইখনে ধৰি লওক মানে আমি ভুজিয়া বা তেনেকুৱা সৰু সুৰা কিবা বস্তু দিবলৈ হ'লে বা ৰসগোল্লা লালমোহনৰ লগত এনেকৈ এইখন দিবলৈ ভাল হ'ব। আৰু এনেকুৱা আহিছে। আৰু ইয়াৰ লগতে এই ছেটটোতে মানে এটা এইখন আৰু ইয়াত মানে এইটো সোমোৱাই থ'ব পাৰি। আৰু ইয়াৰ উপৰিও এইডাল চাওক, ৰাইট হ'লে এইজোপা এজোপা গছৰ দৰে হয়। আৰু এইটো মোৰ মানে এইডাল কাৰণে বহুতেই ভাল লাগিলে। আৰু ইয়াৰ উপৰিও চামুচ মানে প্ৰয়োজন হৈ আছিলে আৰু এনেকৈ এইকেইটা ইয়াতে থ'ব পাৰি। আৰু এনেকুৱা নহয় যে চামুচখন বহুত পাতল হয়, বহুতেই ভাল আৰু একেবাৰে জোখৰখন হয়, বহুত গধুৰো নহয় একেবাৰে পাতলো নহয়, একেবাৰে জোখৰখন মানে ভাল লাগিছে বস্তুটো। আৰু যদি আপোনালোকে ল'ব বিচাৰে বা আপোনালোকৰ প্ৰয়োজন বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে ডেছক্ৰিপশ্যনত যাব, তাতে আপোনালোকে এই বস্তুবিলাকৰ কোড পাই যাব। আৰু কোডবিলাক আপোনালোকে চাৰ্চ কৰিলে মিছ'ত এইখিনি বস্তু পাই যাব আৰু ডেছক্ৰিপশ্যন বক্সত চাব যদি প্ৰয়োজনীয় বুলি ভাবিছে। আৰু ছেকেণ্ড বস্তুটো হৈছে ষ্টেণ্ডে। আৰু মানে কুকাৰটো থ'বলৈ বা কেৰাহীখন থ'বলৈ গেছ টেবুলত বা টেবুলত এনেকুৱা এখন ষ্টেণ্ড থকাটো প্ৰয়োজন প্ৰত্যেকখন ঘৰতে। আমাৰ মানে আছিলে বেতৰ আছিলে কিন্তু সেইটো পুৰি গ'ল হ'লে, আৰু বহুতে গদগদীয়া হয়, এনেকুৱা নহয় যে বহুত পাতল আহিছে। আৰু প্ৰেচাৰ কুকাৰ আপোনালোকে 8 লিটাৰ বা 5 লিটাৰৰ ওপৰতো ইয়াতে উঠাই দিব পাৰিব, মানে ভাতে হেৰি সৈতে বহুত গদগদীয়া হয়। আৰু 4খন আছে এনেকুৱা ষ্টেণ্ড। আৰু কিমান প্ৰাইচ হয় সেইটো মই স্ক্ৰীণত দি দিম, আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰে, বস্তুটো বহুতেই ভাল। আৰু 3 নম্বৰ আইটেমটো হৈছে এইডাল। এইডাল মই ব্যৱহাৰ কৰিলোঁ আৰু ব্যৱহাৰ কৰিলোঁ মানে ৰুটি বনাইছিলোঁ। আৰু ৰুটি বিশেষকৈ ৰুটি বনাবৰ বাবে, ইয়াৰ উপৰিও মানে কেতিয়াবা বেঙেনা এটা পুৰো বুলিলেও গেছত তেনেকৈ এনেকুৱা বস্তুবিলাক দৰকাৰ হয়, বা বিলাহী এটা পুৰিলোঁ বুলিলোঁ মানে গেছত ডাইৰেক্ট যদি আমি ৰুটিখন দি দিওঁ তেতিয়াহ'লে অকণমান ডাইৰেক্ট পুৰিলে অকণমান ভাল নালাগে ইমান। আৰু সেইবাবে মই এইখন এনেকৈ দিবলৈ আনিলোঁ। আৰু এইডাল লগত আহিছে এনেকুৱা এডাল, আৰু এইডালো বহুতেই মানে মানে টান হয়, ইমান মানে পাতলা হালকা নহয়। আপোনালোকে ৰুটিখন বহুত ধুনীয়াকৈ এইখন লৰাব পাৰিব, গধুৰ নহয়। আৰু এইডাল আৰু ইয়াৰ পিছৰ বস্তুটো মই মানে বহুত দিনৰ পৰা লম লম বুলি ভাবি আছিলোঁ, এনেই দেখিবলৈ মই বহুতেই ভাল পাইছিলোঁ হ'লে। আৰু সেইটো বস্তু হৈছে এইটো, আৰু মানে এটা ভেজিটেবল চপাৰ বুলিয়ে ক'ব পাৰিব। আৰু এইটোত বহুতকেইখন আহিছে
আৰু আপোনালোকে যদি এটো কোনোবাই ব্যৱহাৰ কৰিছে জনাব মানে কমেন্টত কেনেকুৱা পাইছে মই কিন্তু প্লাষ্টিকটো বহুতই ভাল পাইছো মানে এনেকুৱা হৈছে বহুত থাৰ্ড ক্লাছ প্লাষ্টিক আহিছে একেবাৰে পাতল হেলকা এনেকুৱা নহয় আৰু এখন চাওক মানে সৰুখন মানে ৰোপণি আহিছে আৰু ইয়াৰ এইফালে এটা পিলাৰ আছে আৰু এখন লগত আহিছে এখন আৰু ইয়াত বিভিন্ন ধৰণৰ ব্লেড আছে এনেকৈ মই আপোনালোকক ভালকৈ দেখাই দিম আৰু এনেকৈ ব্লেড আহিছে 10 খন আৰু এনেকুৱা এখন সৰু কাটিব পাৰি আলু হওক বা আপেল হওক বা যিকোনো বস্তু আপোনালোকে এইটোত কাটিব পাৰিব ধুনীয়া শেপ হ'ব আৰু মানে হাতে কাটিলে কেতিয়াবা কোনোবা এডোখৰ ডাঙৰ কোনোবা এডোখৰ সৰু হয় তেনেকুৱা হয় আৰু মানে বিভিন্ন ধৰণৰ শেপ আছে 10 খন এনেকুৱা এইটো তাতকৈ সৰু এইটো আপোনালোকে শ্লাইচ কৰিব পাৰিব এতিয়া এইটো বস্তু যদি আমি কিবা এটা কাটিবলৈ বিচাৰোঁ তেতিয়াহ'লে এনেকৈ ব্লেড বিভিন্ন ধৰণৰ ব্লেড পাই যায় যোনখন ব্লেডে মানে সৰু সৰুকৈ যদি কাটিবলৈ বিচাৰোঁ তেতিয়াহ'লে এইখন লগাব লাগিব আৰু এইখন এনেকৈ এনেকৈ লগাই লোৱাৰ পাছত আমি এইখন এনেকৈ মাৰি দিব লাগিব মানে এনেকৈ এনেকৈ চাটনি পিচিব বিচাৰে তেতিয়াহ'লে গাজৰ চাজৰ এনেকৈ কৰিলে তলফালে জমা হৈ যাব আৰু এইখন প্ৰয়োজন নাই এনেকৈ হাতেৰে কৰিলে এইখন তললৈ জমা হৈ যাব আৰু সেইখিনি আৰু সেইটো বস্তু আপোনালোকৰ কোৱালিটি ৱাইজ বহুতে ভাল আহিছে যদি আপোনালোকে প্ৰয়োজন বুলি ভাবিছে তেতিয়াহ'লে ল'ব পাৰে ডিচক্ৰিপশ্যনতে সেই কোডবিলাক দিয়া আছে চাব পাৰে আৰু ইয়াৰ পিছৰ বস্তুটো হৈছে সেইটো প্ৰত্যেকখন ঘৰৰ বাবে প্ৰয়োজনীয় আৰু মই মানে আগৰ চুৰি ইমান ব্যৱহাৰ কৰা নাছিলোঁ আৰু প্ৰায় মানে কটাৰীও লওঁ কিন্তু কটাৰীবিলাক মামৰে ধৰি থাকে কেতিয়াবা হৈ দিয়াৰ লগে লগে মামৰ আহে গতিকে কটাৰীখন মানে শাক পাচলিত সদায় লগাই থকাটো ইমান ভালো নহয় সেইবাবে মই এইখন আনিলোঁ আৰু আগতে আছিলে কিন্তু সৰু সৰু চুৰি সেইবিলাকে ইমান মানে ভাল নালাগে কাটি একেবাৰে সৰু সৰু আৰু সেইবাবে মই এই ছেটটো ল'লোঁ আৰু এনেকুৱা দুখন আহিছে এইখন চৰ পিচ মানে কাটিব পাৰিব এইখনেৰে আৰু বঢ়িয়া আছে আৰু হেণ্ডেলকেইডালো মানে গ্ৰিপটো ধৰিবলৈ বহুতেই ভাল হৈছে আৰু এইখন আৰু চুৰি থাকিলেতো এইখন লাগিবই সেইবাবে মই চুৰি অকল অকল এক্সট্ৰা চুৰিও পাই যাব কিন্তু এক্সট্ৰা চুৰি নানিলোঁ একদম ছেটেই লৈ আহিলোঁ এটা এইখন দৰকাৰ হয় চুৰিত যিকোনো বস্তু কাটিবৰ বাবে ইয়াৰ পিছৰ বস্তুটো তাৰ লগৰে মানে আৰু সেইটো হৈছে এইডাল চুৰি থাকিলে ঘৰত এই বস্তুটো থকাটো প্ৰয়োজনীয় কাৰণ আমাৰ চুৰিবিলাক মানে ব্যৱহাৰ কৰাৰ পিছত ধাৰটো নাইকিয়া হৈ যায় আৰু ধাৰ সেইবাবে এই বস্তুটো প্ৰয়োজন হয় আৰু এইটো মানে চুৰিবিলাকৰ ধাৰবিলাক ইয়াত যদি আপোনালোকে এনেকৈ আপোনালোকক এইদৰে এনেকৈ যদি ভাল হয় তেতিয়াহ'লে এই ধাৰটো উঠে আৰু এডাল আৰু এইটো বস্তু থাকিলে ঘৰত এইটো বস্তু দৰকাৰ হোৱাৰ বাবে মই দুয়োটা বস্তুৱে লৈ ল'লোঁ আৰু আপোনালোকক যদি প্ৰয়োজন বুলি ভাবিছে তেতিয়াহ'লে বস্তুটো ভাল আৰু হেণ্ডেলডাল চাওক ধুনীয়া জোখত হৈছে ধৰিবলৈ আৰু মানে গদগদীয়া বস্তুটো আৰু এইখিনি বস্তুৱে বৰ্তমান মোৰ হাতত পৰিছেহি আৰু যদি বাকীখিনি আহে তেতিয়াহ'লে মই বাকীখিনিৰ বাবেও ভিডিঅ' আপোনালোকক বনাই দিম কাৰণ অনলাইনত বহুতে বস্তু আনিবলৈ ভয় কৰে বা কেনেকুৱা আহিব কি কথা এনেকুৱা অকণমান কনফিউজ থাকে গতিকে সেইবাবে তেওঁলোকৰো মানে সন্দেহবিলাক দূৰ হ'ব আৰু ইয়াৰ উপৰিও মই ব্লাউজটোও ল'লোঁ মানে মিছ'ৰ পৰা আৰু ব্লাউজটো গেঞ্জি কাপোৰৰ হয় আৰু কোনো ধৰণৰ মানে পিন লগোৱা নহয় ডাইৰেক্ট টপৰ দৰে মানে পিন্ধিবলৈ ইমানেই আৰাম লাগিছে বহুতে আৰাম মোৰ চাইজটো মই স্কিনতে লিখি দিম কিমান আছিলে মই 34 আনিছিলোঁ নেকি মই চাই পেলাই আপোনালোকক স্কিনত লগাই দিম আৰু ইয়াত এনেকৈ আছে আৰু এইটো এনেকৈ আৰু পিঠিফালে গুলডিঙি আৰু এনেকুৱা ফিল আছে আৰু ইয়াতোত ঊলৰ এম্ব্ৰইডাৰী কৰা আছে আৰু পিঠিবলৈ সঁচাকৈ বহুতেই আৰাম মানে ব্লাউজটো কোনো ধৰণৰ এনেকুৱা মানে টান বা ঢিলা তেনেকুৱা হোৱা নাই কাৰণ গেঞ্জি কাপোৰৰ হয় আৰু ইয়াৰ বেলেগ বেলেগ আপোনালোকে কালাৰো পাই যাব গল্ডেন আছে ব্লু আছে তেনেকুৱা বহুত ধৰণৰ 6-7টামান কালাৰ আছে মই ব্লেকটোৱে মাৰোঁ কাৰণ ব্লেকটো সকলো কাপোৰৰ লগত মিলি যায় সেইবাবে ব্লেকে ল'লোঁ আৰু যদি আপোনালোকে ভাল লাগিছে ল'ব পাৰে মানে কোৱালিটি ৱাইজ বহুতেই ভাল আহিছে বস্তুখিনি মই বহুতেই ভাল পাইছোঁ যদি আপোনালোকে ল'ব বিচাৰিছে তেতিয়াহ'লে ডেচক্ৰিপশ্যনতে সকলোখিনি দিয়া আছে কোডেই হওক বা যিটো মিছ' এপৰ লিংক হওক সেই সকলোখিনি আৰু যদি আপোনালোকে সেই ডেচক্ৰিপশ্যন বক্সত যোৱা যিটো লিংক আছে সেই লিংকত গৈ অৰ্ডাৰ কৰে তেতিয়াহ'লে আপোনালোকে 30% ৰেহাই পাব ইয়াৰ উপৰিও ফাৰ্ষ্ট অৰ্ডাৰত 100 পৰ্যন্ত ৰেহাই পাব গতিকে শ্বপিং কৰক আৰু 6 অক্টোবৰৰ পৰা 9 অক্টোবৰ তাৰিখৰ ভিতৰত কৰিবলৈ নাপাব কাৰণ সেইকেইটাত আপোনালোকে অকণমান আগতকৈও কম দামত বস্তু পাব গতিকে এইটো ভিডিঅ' এইখিনি সামৰণি মাৰিছোঁ যদি ভাল পালে লাইক এটা কৰি দিব কমেণ্ট কৰি জনাব আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে বাই বাই